Namaskar, aim out Abloge, Science and Science Technology, YouTube channel, Radio Hover to say, give it a group to hover Abnolke, Agohoi, Zigida Hover Abnolke, John Otto Dondri. Are you covered Abnolke, Opostavan Kora Agude, Abnolke, a channel of Nutunko, his attendant, a channel of this subscribe Kurito, Aru, video to add a like with Utkai to Guribo. আজি সন্ধিয়া প্ৰথম দেই মুহূৰ্তত গুৰুত্বপূৰ্ণ এটা ব্ৰিক ব্ৰেকিং নিউজটো মুকলি হৈ আহিছে কিন্তু অৱশেষত উদ্ধাৰ হ'ল মাজুলীৰ ইতিমধ্যে ভয়ংকৰ ফেৰী দুৰ্ঘটনা যি শতাধিক লোকৰ ফেৰী দুৰ্ঘটনা ঘটিছিল আৰু মৃতদেহ ইতিমধ্যে অৱশেষত উদ্ধাৰ হৈছে আৰু পত্নীৰ লগতে বহুতৰে জীৱন ৰক্ষা কৰি নিজে হেৰাই গৈছিল বম উত্তৰ বুকুত আজি বিশ্বনাথৰ ঘাটত উদ্ধাৰ হ'ল ইণ্ডেশ্বৰ বৰাৰ মৃতদেহ আৰু শনিবাৰে বিশ্বনাথ ঘাটত উদ্ধাৰ হয় মৃতদেহটো জান বৰা ওৰফে ইণ্ডেশ্বৰ বৰা বুলি চিনাক্ত কৰা হ'ল মৃতদেহটোৰ লগত পোৱা পান কাৰ্ড ভোটাৰ আইডি কাৰ্ড এ টি এম কাৰ্ড আৰু উদ্ধাৰ কৰা হৈছে তাৰপিছতে ইতিমধ্যে মৃতদেহটো ইণ্ডেশ্বৰ বৰা বুলি নিশ্চিত হৈছে ইফালে মৃতদেহটোৰ আঙুলিত আছে জে আখৰ লিখা এটা আঙুঠিও কিন্তু উল্লেখযোগ্য যে এই ঘটনাৰ হোৱাৰ দিনা ইতিমধ্যে পত্নীক উদ্ধাৰ কৰাৰ লগতে বহুকেইজন যাত্ৰীৰ জীৱন ৰক্ষা কৰিছিল ইণ্ডেশ্বৰ বৰাই আনকি সেই সময়ত পত্নীক সাহসো দিছিল কৈছিল মোৰ একো নহয় চিন্তা নকৰিবা কিন্তু আনৰ জীৱন ৰক্ষা কৰি নিজে হেৰাই যায় ব্ৰহ্মপুত্ৰৰ বুকুত আৰু তিনিদিনৰ অন্তত আজি বিশ্বনাথ ঘাটত অৱশেষত উদ্ধাৰ হয় ইণ্ডেশ্বৰ বৰাৰ মৃতদেহ কিয়নো বনকৰ্মীসকলে শনিবাৰে পুৱা উদ্ধাৰ কৰিছিল মৃতদেহটো নদীৰ বালিচৰত লাগি আছিল মৃতদেহটো ইতিমধ্যে উমাইমণি নদী দ্বীপৰ পৰা পূব দিশত কিছু ইতিমধ্যে নীলগত কাজিৰঙাৰ হস্ত সংযোজনৰ অন্তত ভাৰ ইতিমধ্যে ভাষা টিপত উদ্ধাৰ হৈছে মৃতদেহটো ব্ৰহ্মপুত্ৰৰ বাহনী পানী উটুৱাই মৃতদেহটো হাতত ঘড়ি আৰু আঙুলিৰ আঙুঠি পৰিধান কৰাৰ প্ৰত্যক্ষ কৰি বনকৰ্মীসকলে আৰু ইফালে মৃতদেহটোৰ প্ৰথম অৱস্থাত ডক্টৰ বিক্ৰমজিৎ বুলি সন্দেহ কৰা হৈছিল যদিও পিছত ইণ্ডেশ্বৰ বৰা বুলি নিশ্চিত কৰা হয় খুৰাকে চিনাক্ত কৰে ইণ্ডেশ্বৰ বৰা ওৰফে আৰু জানৰ মৃতদেহটো আজি শনিবাৰ পাছত এই মুহূৰ্তত আন এটা ডাঙৰ খবৰ কিয়নো চৰকাৰী কৰ্মচাৰী আৰু পেঞ্চনৰ লগতে সকলৰ বাবে আহিছে এতিয়া বাম্পাৰ খবৰ আকৌ আহিব এতিয়া কৰ্মচাৰীসকলৰ দিয়ে আৰু ইতিমধ্যে পূজাৰ সময় প্ৰাক মুহূৰ্ততে ইতিমধ্যে সকলো চৰকাৰী কৰ্মচাৰীৰ বাবে আহিছে ভাল খবৰ লগতে ইয়াত কৈছে যে সমুখত উৎসৱৰ বতৰ তাৰ মাজতে আহিছে চৰকাৰী কৰ্মচাৰীৰ বাবে ভাল খবৰ কৰ্মচাৰী ডিয়াৰনেছ আৰু এলায়েন্স আৰু পেঞ্চনাৰসকলৰ ডিয়াৰনেছ ৰিলিফ বৃদ্ধিৰ ইতিমধ্যে ঘোষণা কৰা হৈছে আৰু সৌজন্য সপ্তম দৰমহা আয়োগে এই মুহূৰ্তত 17% পৰা দিয়ে বৃদ্ধি কৰিছিল 28% কিন্তু এইবাৰ পুনৰ বৃদ্ধি কৰিবৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আজি আৰু আজি এই ঘোষণা কৰিছে চৰকাৰৰ ফালৰ পৰা এতিয়া পুনৰ 3% বৃদ্ধি কৰিব আৰু এই সকলো মিলাই ইতিমধ্যে 32% হ'বগৈ লগতে কৈছে জুলাই 2021 দিয়ে এতিয়াও নিৰ্ধাৰণ হোৱা নাছিল কিন্তু জানুৱাৰীৰ পৰাই মে' 2021 আৰু AICPI পৰিসংখ্যাই এয়াই কৈছে যে 3% আৰু বৃদ্ধি হ'ব পাৰে ফলত দিয়ে 31% পৰ্যন্ত বাঢ়িব যাব আৰু সংবাদমেলৰ ৰিপৰ্ট অনুসৰি কেন্দ্ৰীয় চৰকাৰে দশেৰা আৰু দীপাৱলীত দিয়ে বহুৱাৰ সুখবৰ ইতিমধ্যে দিব অনিয়াৰ পাছতে এই মুহূৰ্তত সকলোতকৈ ডাঙৰ খবৰটো মুকলি হৈ আহিছে কিয়নো বৃহৎ নিলজ্জ ঘটনা এই মুহূৰ্ত সংঘটিত হয় মুম্বাইৰ নিৰ্ভয়া কাণ্ড পুনৰাবৃত্তি আৰু এইবাৰ ৰাজ্যৰ ইতিমধ্যে কঁপাই গৈছে কিয়নো মুম্বাইত ঘটিছিল এই ঘটনা মহিলাৰ দলবদ্ধভাৱে ধৰ্ষণ লম্পটৰ ধৰ্ষণৰ পিছত গুপ্তাংগ দৰে আঘাত কৰি দিলে লম্পটৰ দলটোৱে তাৰ লগতে কৈছে যে মুম্বাইত যি ঘটনা ঘটিছিল নিৰ্ভয়া কাণ্ড সেই ঘটনা পুনৰাবৃত্তি ঘটিছে এইবাৰ আৰু ইয়াত কৈছে যে মহিলাক দলবদ্ধভাৱে ইতিমধ্যে ধৰ্ষণ কৰিছে লম্পটৰ আৰু অতি ভয়ংকৰ নিলজ্জ ঘটনা সংঘটিত কৰিছে কিয়নো ধৰ্ষণৰ পিছত গুপ্তাংগ ৰদেৰে আঘাত দিলে লম্পটৰ দলটোৱে কিয়নো এটা দলে ইতিমধ্যে এই মহিলাগৰাকীক 30 বছৰীয়া মহিলাগৰাকীক ধৰ্ষণ কৰিছিল আৰু প্ৰথমে আৰু 30 বছৰীয়া মহিলাগৰাকীক ধৰ্ষণ কৰাৰ পাছত ধৰ্ষণৰ পিছত গুপ্তাংগ ৰদেৰে আঘাত দিলে লম্পটৰ দলটোৱে আৰু ইয়াত কৈছে যে মুম্বাইৰ চাকিনাকা অঞ্চলৰ শিহৰণকাৰী আৰু ঘৃণনীয় ঘটনা সংঘটিত হৈছে আৰু ইতিমধ্যে সংকটজনক অৱস্থাত চিকিৎসালয়ত 30 বছৰীয়া দুৰ্ভগীয়া মহিলাগৰাকীক ইতিমধ্যে ভৰ্তি কৰাইছে যিহেতু ইতিমধ্যে প্ৰথম ধৰ্ষণ ঘটনা সংঘটিত কৰিছে আৰু ধৰ্ষণ কৰাৰ পাছত ইতিমধ্যে যি দলটোৱে দলবদ্ধভাৱে ধৰ্ষণ কৰিছিল আৰু তাৰপিছতে 30 বছৰীয়া মহিলাগৰাকীক ৰদেৰে দুৰ্ভগীয়া মহিলাগৰাকীক ইতিমধ্যে আক্ৰমণ কৰে গুপ্তাংগত আৰু বৰ্তমান মৃত্যুৰে যুঁজি থকা মহিলাগৰাকীৰ পৰা আৰক্ষীয়ে লৈছে ভাষ্য আৰু বৰ্তমান মহিলাগৰাকীৰ অভিযোগৰ ভিত্তিত লম্পটক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষী আৰু পোৱা খৰণীৰ পথৰ সংকটজনক অৱস্থাত মহিলাগৰাকীক উদ্ধাৰ কৰে আৰক্ষীৰ দলে আৰু তাৰপিছতে ইতিমধ্যে এই ঘটনা পোহৰলৈ আহিছে কণীয়াৰ পাছতে এই মুহূৰ্তত অতি ভয়ানক খবৰটোৱে মুকলি হৈ আহিছে কিয়নো নিষ্ঠুৰতাৰ সীমা সকলো অতিক্ৰম আৰু বৰ্তমান প্ৰাক্তন উপৰাষ্ট্ৰপতিৰ ভাতৃক ইতিমধ্যে হত্যা ইতিমধ্যে কৰিছে তাৰপিছতে হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হয় লগতে কৈছে পন্টন উপৰাষ্ট্ৰপতি ইতিমধ্যে আমৰুল্লাহ ছালেহৰ ভাতৃ ৰুল্লাহ ছালেহৰ হত্যাৰ খবৰ পোৱা গৈছে তালিবানে এই সন্দৰ্ভত এক বিবৃতি জাৰি কৰি পুনৰ এবাৰ বৰ্বৰতাৰ সকলো সীমা অতিক্ৰম কৰাৰ প্ৰমাণ দাঙি ধৰিছে
জানিব পৰা মতে তালিবানে প্ৰথমে ৰুল্লাহ ছালেহক হত্যা কৰা বুলি দাবী কৰি তেওঁৰ মৃত্যুদেহ পচিব লাগে বুলি মন্তব্য কৰি নিসংসতাৰ পৰিচয় দিয়ে আৰু সংবাদ মাধ্যমৰ বাতৰি অনুসৰি পঞ্চিৰ উপত্যকাত চলি থকা যুদ্ধৰ সময়ত তালিবানৰ দ্বাৰা ৰুল্লাহ নিহত হৈছিল আৰু তালিবানৰ সদস্যসকলে তেওঁক অত্যাচাৰ কৰি হত্যা কৰিছিল কিন্তু কৈছে ৰুল্লাহৰ ভতিজা আৰু ইব্দাল্লুৱাহাই কৈছিল যে তালিবানে নিষ্ঠুৰতাৰে সকলো সীমা অতিক্ৰম কৰিছে তালিবানে সদস্যসকলে কৈ আছিল যে ৰুল্লাহৰ শৰীৰটো পচিব লাগে আৰু ইবাদুল্লাহে আন্তঃৰাষ্ট্ৰীয় সংবাদ এজেঞ্চি ৰয়টাৰক কয় যে তালিবানে বৃহস্পতিবাৰে নিশা নছেপ্তেম্বৰত ৰুল্লাহক হত্যা কৰিছিল বুলি কিন্তু তেওঁক সমালোচিত কৰিবলৈ মৃতদেহটো দিয়া নাছিল সন্ধিয়াৰ পাছতে এই মুহূৰ্তত আনাদাই কিয়নো ইতিমধ্যে কংগ্ৰেছৰ জ্যেষ্ঠ আৰু শ্ৰী কৰ্মাৰ চৰকাৰক ইতিমধ্যে এইবাৰ টক্কৰ দিবলৈ গৈ আছে কিন্তু লগতে বদৰুদ্দিন আজমলক ইতিমধ্যে প্ৰত্যাহ্বান আৰু এইবাৰ সমগ্ৰ যিহেতু লোকসভা নিৰ্বাচন আহি আছে সেইবাবে বদৰুদ্দিন আজমলক প্ৰত্যাহ্বান দিয়াৰ প্ৰতিশ্ৰুতি কংগ্ৰেছৰ ধুবুৰীত কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব ৰকিবুল হুছেইন বৰ্তমান ইতিমধ্যে চামগুৰি বিধায়কৰ পদ এৰি লোকসভালৈ যাব ৰকিবুল হুছেইন কংগ্ৰেছৰ মিছন 2024 আৰু ইয়াত কৈছে যে লোকসভা নিৰ্বাচনৰ বাবে ইতিমধ্যে কংগ্ৰেছৰ একশ্যন প্লেন আৰু বৰ্তমান বদৰুদ্দিন আজমলক প্ৰত্যাহ্বান দিয়াৰ প্ৰস্তুতি ইতিমধ্যে কংগ্ৰেছৰ ফালৰ পৰা কিয়নো ধুবুৰীত আজমলৰ বিৰুদ্ধে কংগ্ৰেছে আৰম্ভ কৰিছে নিজৰ প্ৰস্তুতি আৰু ইয়াত কৈছে যে ধুবুৰীত আজমলৰ বিৰুদ্ধে কংগ্ৰেছৰ ৰকিবুল হুছেইন আৰু আগন্তুক ইতিমধ্যে 2024 লোকসভা লোকসভাত যি নিৰ্বাচন সংঘটিত হ'ব আৰু ইয়াত ইতিমধ্যে কংগ্ৰেছৰ প্ৰাৰ্থী হ'ব পাৰে ৰকিবুল হুছেইন আজি সন্ধিয়াৰ পাছতে আছে আৰু ইতিমধ্যে আজি হাইলাইট কেণ্ডিডেট এক সংবাদমেলত এই দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰা আৰু কাৰ্যকৰী সভাপতি কমলাকে পুৰকাচাৰ্যই আৰু হাইলাইট কেণ্ডিডেট আৱৰ্তন ভৱনত ইতিমধ্যে সংবাদমেলত মন্তব্য কৰি প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কয় নিমাৰীঘাট নাও দুৰ্ঘটনাৰ অতি মৰ্মান্তিক আৰু এই দুৰ্ঘটনাৰ দাবীৰ বাবে ইতিমধ্যে স্থায়ী দায়ী অভ্যন্তৰীণ জল পৰিবহণ বিভাগীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী তথা ৰাজ্য চৰকাৰ বিভাগীয় মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীয়ে 2018 চনত বিধানসভাত প্ৰতিশ্ৰুতি মতে নকৰাৰ বাবে মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীৰ পদত্যাগ দাবী কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি আৰু ইপিনে অসম প্ৰদেশ কংগ্ৰেছৰ ইতিমধ্যে কাৰ্যকৰী সভাপতি কমলাকা দেপুৰকাচাৰ্যই ইতিমধ্যে নিমাৰীঘাটৰ নাও দুৰ্ঘটনাক লৈ চন্দ্ৰমোহন পাটোৱাৰীৰ পদত্যাগৰ দাবী কৰি হয় আৰু 2018 চনত বিধানসভা নিৰ্বাচনত এইগৰাকী জল পৰিবহণ মন্ত্ৰীয়ে কৈছিল যে বিভাগীয় বহু লাইফ জেকেট আছে আৰু কিন্তু ইমান লাইফ জেকেটে থকাৰ পিছতো কিয় যাত্ৰীসকলক জেকেট দিয়া নহ'ল আৰু এই প্ৰশ্ন উত্থাপিত কৰি জেকেটৰ টেণ্ডাৰৰ নামত মন্ত্ৰী কমিশ্যনৰ ৰাজ আৰম্ভ কৰিছে বুলি অভিযোগ উত্থাপিত কৰিছে বিধায়কগৰাকীৰ ফালৰ পৰা আজি পোৱাৰ পাছতে আন এটা ডাঙৰ খবৰ কিয়নো মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পুনৰ ক'লে দুৰ্গা পূজা হ'ব স্বাস্থ্য বিভাগে প্ৰকাশ কৰিব এছবি সকলোৱে ভেকচিন লোৱাৰ আহ্বান মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ অসমত এইবাৰ অনুষ্ঠিত হ'ব দুৰ্গা পূজা সকলোকে ভেকচিন লোৱাৰ পৰামৰ্শ মুখ্যমন্ত্ৰীৰ সকলো